নমস্কাৰ স্বাগতম আপোনাক চাই আছে লাইভ আৱৰ ষ্টুডিঅত মৰস্মিতা এতিয়া পৰা নাকি লাগিব যান বাহন আইন উলংঘাকাৰীৰ উকলিল যান বাহন আইন ভংগ কৰি পলোৱাৰ দিন আজিৰে পৰা মহানগৰীৰ সক্ৰিয় হৈ পৰিব ইনটিগ্ৰেটেড ট্ৰাফিক মেনেজমেণ্ট সিষ্টেম হেঙাৰাবাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব এই নতুন ব্যৱস্থাৰ যান বাহন আইন ভংগ কৰিলে আপুনি লাভ কৰিব ই চালান আজিৰে পৰা মহানগৰীৰ ভিন্ন স্থানত সক্ৰিয় হৈ পৰিব 94টাকৈ ইনটিগ্ৰেটেড ট্ৰাফিক মেনেজমেণ্ট সিষ্টেমৰ মূল ট্ৰাফিক পইণ্টসমূহ যত এতিয়াৰ পৰা আপুনি দেখা নাপাব ট্ৰেফিক আৰক্ষী জি এছ ৰোড মালিগাঁও চানমাৰিকে ধৰি মহানগৰীৰ ব্যস্ত অঞ্চলসমূহত স্থাপন কৰা হৈছে এই অত্যাধুনিক ট্ৰেফিক ছিগনেল মেছাৰ্ছ টেকনাছাম ছেকুৰিটি প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোক দিয়া হৈছে এইসমূহ চোৱা চিতাৰ দায়িত্ব এই নতুন ব্যৱস্থাৰ দ্বাৰা মহানগৰীত কিছু পৰিমাণে হ্ৰাস পাব যান জঁটৰ সমস্যা কিছু পৰিমাণে সকাহ পাব ট্ৰেফিক আৰক্ষী হেলমেট নিপিন্ধিলে ভৰিব লাগিব জৰিমনা চাৰিচকীয়া বাহনত বাধ্যতামূলক ছিট বেল্ট ড্ৰাইভিঙৰ সময়ত কথা পাতিব নোৱাৰিব মোবাইলত মহানগৰীৰ 94টা স্থানত নতুন ট্ৰেফিক ছিগনেল আৰু ট্ৰেফিক ছিগনেল সংস্থাপনত মুঠ ব্যয় হৈছে 78 কোটি টকা মহানগৰী উলুবাৰী থাকিব নিয়ন্ত্ৰণ কক্ষ আৰু নতুন এনেধৰণৰ যি নীতি সেয়া থাকিব আজিৰে পৰা যান বাহন আইন ভংগকাৰীৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে মহানগৰীৰ প্ৰশাসন আৰু আজিৰে পৰা মহানগৰীৰ সক্ৰিয় হৈ পৰিব ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম হেঙাৰাবাৰীত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই নতুন ব্যৱস্থাৰ উদ্বোধন কৰিব যান বাহন আইন যিসকলে ভংগ কৰিব তেওঁলোকে এই যদি ব্যৱস্থা নতুন ব্যৱস্থাৰ জৰিয়তে ই চালান লাভ কৰিব আজিৰে পৰা মহানগৰীৰ বিভিন্ন স্থানত মুঠ 94টা স্থানত সক্ৰিয় হৈ পৰিব ব্যৱস্থা ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেমৰ মূল ট্ৰেফিক পইণ্টসমূহত এতিয়াৰ পৰা আপোনালোকে ট্ৰেফিক আৰক্ষী দেখা নাপাব কিন্তু সকলো কেমেৰাত আবদ্ধ হৈ থাকিব যদি আপুনি হেলমেট পৰিধান নকৰে তেনেহ'লে জৰিমনা ভৰিব লাগিব চাৰিচকীয়া বাহনত বাধ্যতামূলক হৈছে ছিট বেল্ট আৰু ড্ৰাইভিঙৰ সময়ত কথা পাতিব নোৱাৰিব মোবাইলত 94টা স্থানত এই নতুন ট্ৰেফিক ছিগনেল আজিৰে পৰা উদ্বোধন কৰা হ'ব জি এছ ৰোড মালিগাঁও চানমাৰিকে ধৰি মহানগৰীৰ বিভিন্ন ব্যস্ত যিসমূহ অঞ্চল গণেশগুৰিকে আদি কৰি ব্যস্ত এই অঞ্চলসমূহত অত্যাধুনিক ট্ৰেফিক এই ছিগনেল সংস্থাপন কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে মেছাৰ্ছ টেকনাছাম ছেকুৰিটি প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোক এইসমূহ চোৱা চিতাৰ দায়িত্ব দিয়া হৈছে নতুন ব্যৱস্থাৰ দ্বাৰা মহানগৰীত এতিয়া কিছু পৰিমাণে যান জঁটৰ সমস্যা হ্ৰাস পাব বুলি আশা কৰা হৈছে কিছু পৰিমাণে সকাহ পাব এতিয়া ট্ৰেফিক আৰক্ষীয়ে হেলমেট নিপিন্ধিলে বা চাৰিচকীয়া বাহনত ছিট বেল্ট নলগালে ড্ৰাইভিঙৰ সময়ত কথা পাতিব নোৱাৰিব মোবাইলত 94টা স্থানত আজিৰ পৰা সক্ৰিয় হৈ পৰিব এই ট্ৰেফিক ছিগনেল আৰু কি এই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম যান বাহন আইন ভংগ হলেই নামিব বিপদ গুৱাহাটীত অত্যাধুনিক এই ট্ৰেফিক ছিগনেল ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম সংযুক্ত হৈছে অত্যাধুনিক কেমেৰা আৰু সা সুবিধাৰে আইন ভংগ কৰি পলালেও নাপাব ৰেহাই মোবাইল ফোনলৈ যাব ই চালানৰ মেছেজ হেলমেট নিপিন্ধিলে ভৰিব লাগিব জৰিমনা চাৰিচকীয়া বাহনত বাধ্যতামূলক ছিট বেল্ট ড্ৰাইভিঙৰ সময়ত কথা পাতিব নোৱাৰিব মোবাইলত আৰু মহানগৰীৰ 94টা স্থানত নতুন এই ট্ৰেফিক ছিগনেল ট্ৰেফিক ছিগনেলত ব্যয় হৈছে মুঠ 78 কোটি টকা মহানগৰীৰ উলুবাৰীত থাকিব এই নিয়ন্ত্ৰণ কক্ষ ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম আজিৰ পৰা সক্ৰিয় হৈ পৰিব আৰু যান বাহন আইন ভংগ হ'লেই নামি পৰিব এতিয়া বিপদ অত্যাধুনিক এই ট্ৰেফিক ছিগনেল আজিৰে পৰা উদ্বোধন কৰা হ'ব হেঙাৰাবাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব আৰু সমান্তৰালভাৱে জনাইছোঁ যে ইয়াৰ নিয়ন্ত্ৰণ কক্ষ থাকিব উলুবাৰীৰ পৰা ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম সংযুক্ত হৈছে অত্যাধুনিক কেমেৰা আৰু সা সুবিধাৰে আৰু এই সুবিধা সন্দৰ্ভত বা এই নতুন যি ছিষ্টেমৰ সন্দৰ্ভত অধিক জানিবলৈ আমি পোনপটীয়াকৈ গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য কাষলৈ বলেন ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম আজিৰ পৰা সক্ৰিয় হৈ পৰিব মহানগৰীৰ 94টা স্থানত কেনে ব্যৱস্থা লোৱা হৈছে আৰু ইয়াৰ পৰা যান জঁটৰ সমস্যা কিছু পৰিমাণে হ্ৰাস পাব বুলি আশা কৰিব পাৰি এতিয়া গুৱাহাটী মহানগৰীত বলেন হয় এফালে যান বাহন আইন আৰু আনফালে হৈছে মহানগৰ সুৰক্ষা দুটা দিশ সম্পূৰ্ণভাৱে লক্ষ্য ৰাখি ৰাজ্য চৰকাৰৰ পৰা গ্ৰহণ কৰা গুৱাহাটী স্মাৰ্ট চিটিৰ এটা বিশেষ পদক্ষেপ হৈছে ছিগনেল মেনেজমেণ্ট আৰু এই ছিগনেলটো নিৰূপণ কৰাৰ গতিকে বিশেষকৈ ইতিমধ্যে 78 কোটি টকাৰ ব্যয়েৰে 94টা স্থানত নিৰ্ণয় কৰা হৈছে আৰু আজিৰে শুভাৰম্ভ কৰিবলগীয়া এই অনুষ্ঠানতে দেখিবলৈ পোৱা যাব তাৰ লগে লগে মহানগৰীৰ যিসমূহ
94টা কো স্থানৰ প্ৰথম পৰ্যায়ৰ ট্ৰাফিক সিগনেল সমূহ মুকলি কৰি দিয়া হ'ব আৰু দেখিব পোৱা গৈছে যে তাক লগে লগে আসলে গুৱাহাটী মহানগৰীৰ জি আসলে কৃত্ৰিম যানজটৰ সৃষ্টি হৈ আহিছিল সেই যানজটৰ সকাহ লাভ কৰিব বুলি মহানগৰ বাকী আজি আশা প্ৰকাশ কৰিছে আৰু একেদৰে দাওবদ্ধতা আৰু বিশেষভাৱে চালকসকল অধিক সাৱধানতা হোৱাৰ প্ৰয়োজনীয়তা আহি পৰিব কিয়নো যিটো দুটাকৈ বিশেষ চি চি কেমেৰা সংযোজিত হৈ থাকিব যত আচলতে নিৰূপণ কৰি দিয়া যি ধৰণৰ দুটাকৈ দীঘল ৰেখা আছে যদি চোৱা হয় মই এটা প্ৰান্তৰ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে এটা প্ৰান্তৰ জেব্ৰা ক্ৰছিং অৰ্থাৎ এই স্থানত যদি ৰেড লাইট কোনোবাকৈ এটা প্ৰান্তত যদি জ্বলা হয় তেতিয়াহ'লে এই নিৰ্দিষ্ট জেব্ৰা ক্ৰছিঙৰ তাৰ প্ৰাক মুহূৰ্ততেই আচলতে বাহনসমূহ ৰখিব লাগিব অৰ্থাৎ তাৰ যদি সমুখভাগলৈকেও যদি এই বাহনখন আগবাঢ়ি যায় তেতিয়াহ'লে ইতিমধ্যে সংযোজিত কৰা দুটাকৈ বিশেষ চি চি কেমেৰাই সেইসমূহে আচলতে সম্পূৰ্ণভাৱে বাহনখনৰ নম্বৰ অনুসৰণ কৰিব নম্বৰ সংযোজিত কৰিব আৰু সেই নম্বৰ সংৰক্ষণ কৰাৰ লগে লগেই সেই বিশেষ মোবাইল নম্বৰ এটাত বা অৰ্থাৎ সেই গৰাকীৰ বিশেষ মোবাইল নম্বৰত তেখেতলৈ এটা বাৰ্তা যাব প্ৰেৰণ যাব মোবাইলত মেছেজ যাব আৰু তাৰ জৰিয়তে কোৱা হ'ব যে সেইগৰাকী ব্যক্তিৰ যান বাহন আইন উলংঘাৰ বাবদ তেখেতৰ বাবদ বাহনখনৰ নিৰ্দিষ্ট এটা ৰাশিৰ ধন তেখেতসকলে জৰিমনা বিহিব লাগিব অৰ্থাৎ এটা এই পদক্ষেপৰ মাজেৰে এই মুহূৰ্তত পদক্ষেপ লোৱা হ'ব এই মুহূৰ্তত যদি আমি চাওঁ সেইসমূহ বাহন যিসমূহ এই মুহূৰ্তত সেই জেব্ৰা বিশেষ ক্ৰছিঙৰ পৰাই আগবাঢ়ি আহিছে যদি চোৱা হয় তেতিয়াহ'লে অৰ্থাৎ সেই বাহনসমূহ আগবাঢ়ি আহিছে আমি যান বাহন বিষয়ে আছে অকণমান আহিবলৈ চেষ্টা কৰি আনিছোঁ এই যান বাহন নিয়ন্ত্ৰণ কৰাৰ গতিকে যিটো জেব্ৰা ক্ৰছিঙৰ প্ৰয়োজনীয়তা আজি যিহেতুকে ছিগনেল লাইটসমূহ মুকলি হ'ব তাৰ প্ৰাক মুহূৰ্তত সুধিব বিচাৰিছোঁ এই জেব্ৰা ক্ৰছিঙসমূহ সঘনে উলংঘন কৰা হয় দেখা যায় কেতিয়াবা ছিগনেলটো মাৰি দিয়াৰ পিছত তেওঁলোকে পাৰ হৈ আহে গতিকে বিহিত ব্যৱস্থা হ'ব আৰু যিহেতু আমাৰ ছিগনেলে চব কেমেৰা কেপচাৰ কৰিব কেমেৰাৰ পৰা অনলাইন যোগে ফাইন হৈ যাব তাৰ নিয়ম প্ৰক্ৰিয় দেখি জেব্ৰা ক্ৰছিঙৰ নিয়মটো জেব্ৰা ক্ৰছিঙটো তাত জেব্ৰা ক্ৰছিং যদি মানুহ খোজকাঢ়ে তাৰ আগত যেটা ষ্টপ লাইন থাকে ষ্টপ লাইনত পিছত থাকিব লাগে আগত পাৰ হৈ আহিব নালাগে জেব্ৰা ক্ৰছিঙটো অকল মানুহ খোজকাঢ়াৰ কাৰণে দিয়া যায় এতিয়াৰে পৰা সেইসমূহ দিশ সূক্ষ্ম দৃশ্যদৰ্শন কৰা হ'ব মই পুনৰবাৰ সেই ছিগনেল লাইটসমূহ এই মুহূৰ্তত নিউজ18 অসম নৰ্থ ইষ্টত লোকসকলৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে এই মুহূৰ্তত যদিওবা স্থানে স্থানে সক্ৰিয় ক'ৰবাত হৈছে ক'ৰবাত এই মুহূৰ্তত সক্ৰিয় হৈ উঠা নাই যিহেতুকে আনুষ্ঠানিকভাৱে প্ৰাৰম্ভিকভাৱে এই প্ৰক্ৰিয়া আৰু মুকলি হোৱাৰ লগে লগে সেই আচলতে ইয়াৰ কাৰ্যক্ষম ব্যৱস্থা হ'ব আৰু তাৰ লগে লগে জৰিমনা বা অন্যান্য বিষয়সমূহ আহিব আৰু আমাৰ হাতলৈ খবৰ অহা অনুসৰি কিছু সময়ৰ পিছতে এই স্থানেৰে আচলতে মধ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উত্তৰ গুৱাহাটীলৈকে যাব গতিকে বিশেষ কাৰণত সেই ছিগনেল লাইটসমূহৰ যাতে বিসংগতি কোনো কাৰণত প্ৰদৰ্শিত নহয় বা কোনো কাৰণত যাতে ইয়াৰ বেমেজালিৰ সৃষ্টি নহয় যানজঁটৰ সৃষ্টি নহয় তাৰ কাৰণে তেখেতসকলৰ এই মুহূৰ্তত বন্ধ কৰি ৰখা হৈছে বুলি এক সূত্ৰই প্ৰকাশ কৰিছে গতিকে এটা কথা ক'ব পাৰি যে এইসমূহ হয়তো আজি আনুষ্ঠানিকভাৱে মুকলি হোৱাৰ লগে লগে সম্পূৰ্ণভাৱে কাৰ্যক্ষম হোৱাৰ লগে লগে ইয়াৰ গতিবিধিসমূহ নিয়ন্ত্ৰণ কৰা হ'ব আনফালে যদি চোৱা হয় মহানগৰ সুৰক্ষাৰ ক্ষেত্ৰত ইতিমধ্যে চি চি কেমেৰাৰ যি সংযোজন কৰা হৈছে সেই চি চি কেমেৰাৰ হয়তো সেই নাম্বাৰসমূহ বা সেই বিশেষ অঞ্চলত যদি কেনেবাকৈ যদি অপৰাধজনিত কোনো ঘটনা সংঘটিত হয় তাৰপিছত সেই অঞ্চললৈ অতিক্ৰম কৰা সেইসমূহ বাহন হয়তো তাত নিৰীক্ষণ কৰা হ'ব আৰু আনফালে যদি চোৱা হয় সূক্ষ্মভাৱে এতিয়াৰে পৰা যি এই ট্ৰাফিক পইণ্টত যদি মন কৰা হয় তাত ইয়াত তিনিগৰাকীকৈ আৰক্ষী নিয়োজিত হৈ আছে অৰ্থাৎ যান বাহন আৰক্ষী তিনিগৰাকী ইয়াত নিয়োজিত কৰা হৈছে একমাত্ৰ এটা পইণ্টত এনেকুৱা ধৰণৰ গুৱাহাটী মহানগৰীত যদি চোৱা হয় 94টাকৈ প্ৰান্তত যদি চোৱা হয় প্ৰায় 300ৰো অধিক আৰক্ষী নিয়োজিত হৈ আছে অৰ্থাৎ এই ডিজিটেল ব্যৱস্থা বা এই নতুন ইণ্টিগ্ৰেটেড ট্ৰাফিক ছিগনেল ৰূপায়ণ কৰাৰ লগে লগে আৰক্ষীৰ এই যে বৃহৎ সংখ্যক আৰক্ষী নিয়োজিত হৈ থকা যিটো পইণ্ট সেই পইণ্টৰ পৰা কিছু পৰিমাণে মুক্ত হ'ব বা সেইসকল আৰক্ষীক বেলেগ এটা প্ৰান্তত নিয়োজিত কৰিব পৰা হ'ব তেওঁ অসম চৰকাৰে বিষয়টো ভাবিছে গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এটা বিশেষ মুহূৰ্ত এটা দিন আৰু সেই দিনত এই মুহূৰ্তত সকলোৱে উৎকণ্ঠাৰে বাট চাইছে যে মহানগৰবাসীৰ যানজঁট বা মহানগৰবাসীৰ চলা ফুৰা কৰাৰ ক্ষেত্ৰত মহানগৰবাসীৰ চালচলন কৰাৰ ক্ষেত্ৰত যাতে সূক্ষ্ম আৰু অধিক এটা ব্যৱস্থা হৈ উঠে তাৰ কাৰণে সকলোৱে লক্ষ্য ৰাখিছে আজিৰ বিশেষ দিনটোত নিশ্চয় ক'বলৈ আৰু দেখিবলৈ পোৱা গৈছে যে এনেদৰে এতিয়া সাৱধান হ'ব হ'ল মহানগৰবাসী যিসকলে আচলতে আইন উলংঘা কৰে বা ট্ৰেফিক ছিগনেল নামানে তেওঁলোকৰ বাবে কিন্তু এয়া এতিয়া অশনি সংকেত যিহেতু বা নিজৰ ভালৰ কাৰণেও বা বিপদৰ বাবেও মহানগৰ আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে য'ত নতুন ট্ৰেফিক ছিগনেল আজিৰ পৰা উদ্বোধন কৰা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব আৰু তাৰপিছতে যানজঁটৰ সমস্যাকে আদি কৰি দুৰ্ঘটনাৰ যি সংখ্যা সেয়া কিছু পৰিমাণে ৰোধ হ'ব বুলি আশা কৰা গৈছে আৰু বলে লগতে চিটি বাছৰ যেনেধৰণৰ দৌৰাত্ম থাকে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত য'ত ছিগনেল
সিগনেল নাথাকিলেও বা দেখিবলৈ পোৱা যায় ষ্টপেজ নাথাকিলেও যাত্ৰীক তেওঁলোকে তাত উঠোৱাই যানজঁটৰ সৃষ্টি কৰে। আনহাতে যিসমূহ যাত্ৰীবাহী বাহন থাকে সেইসমূহতো যথেষ্ট আইন তেওঁলোকে উলংঘা কৰা পৰিলক্ষিত হয়। গতিকে এই নতুন ট্ৰেফিক ছিগনেলৰ জৰিয়তে সেইসমূহ সমস্যাও কিছু পৰিমাণে সমাধান হ'ব বুলি আশা কৰিব পাৰি। এতিয়া চাওক, এফালে ট্ৰাফিক ছিগনেল আৰু আনফালে ইতিমধ্যে ৰাজপথসমূহত বাহনৰ গতিবেগ সন্দৰ্ভতো ইতিমধ্যে এক কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এই দুই পদক্ষেপৰ পিছত যদি আচলতে ট্ৰাফিক ছিগনেল আজি শুভাৰম্ভণি কৰাৰ পিছত যান বাহনৰ গতিবেগ সন্দৰ্ভতো যদি সেই কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্ত যদি আনুষ্ঠানিকভাৱে সেয়া বলবৎ কৰি দিয়া হয় তেতিয়াহ'লে স্বাভাৱিকতে ক'ব পাৰি এই মহানগৰীৰ বা অন্যান্য ৰাজপথসমূহত চলি থকা যিসমূহ বাহনৰ দৌৰাত্ম সেইসমূহৰ ক্ষেত্ৰতো বহুখিনি নিয়ন্ত্ৰণ আনিবলৈ সক্ষম হ'ব। এতিয়া ট্ৰাফিক ছিগনেলৰ জৰিয়তে সেইখিনিত বহুখিনি নিয়ন্ত্ৰণ এটা আহিব, কিয়নো যিসমূহ নিৰ্দিষ্টভাৱে লগাই থোৱা যিসমূহ প্ৰান্ত আছে পইণ্ট আছে সেই পইণ্টসমূহত ইতিমধ্যে তাত গতিবিধি নিয়ন্ত্ৰণ কৰা গতিকে চি চি কেমেৰাসমূহ সংযোগ আছে আৰু সেই চি চি কেমেৰাসমূহে আচলতে মহানগৰীৰ যান বাহনসমূহ চলাচলৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত যদি বিসংগতিৰে চলাচল কৰিছে ক'ৰবাত যদি কৰিব নলওৱাকৈ আচলতে সেই বাহনসমূহ চলাচল কৰিছে গতিকে সেইসমূহ বাহনক তৎক্ষণাত উলুবাৰীত যিটো কণ্ট্ৰল ৰুম হ'ব সেই কণ্ট্ৰল ৰুমেই লগে লগে সেই নিৰ্দিষ্ট পইণ্টৰ পৰা সেই বাহনখনলৈকে চকু ৰাখিব আৰু লগে লগে সেই বাহনৰ গৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব। অৰ্থাৎ এটা সূক্ষ্ম ব্যৱস্থাৰ জৰিয়তে আগবাঢ়িবলৈ ইতিমধ্যে চেষ্টা চলাইছে গুৱাহাটী মহানগৰীত, বিশেষকৈ যান বাহন চলাচলৰ ক্ষেত্ৰত। কিন্তু ইয়াক কিমান দূৰ আচলতে সফল হয় সেয়া সময়ত লক্ষণীয় হ'ব, কাৰণ সঘনে আমি দেখিবলৈ পাওঁ যে আচলতে সৰ্বসাধাৰণ নাগৰিকৰ হতে এই ব্যৱস্থাটো ঠিকেই হয়, কিন্তু আনফালে যদি চোৱা হয় তেতিয়াহ'লে ভি আই পি ভি ভি আই পিৰ ক্ষেত্ৰত কিছু সুকীয়া এটা পৰিৱেশ দেখিবলৈ পোৱা যায়। অৰ্থাৎ সেই ভি ভি আই পি ভি ভি আই পি ভি আই পি ভি ভি আই পিসকলে আচলতে সুযোগ গ্ৰহণ কৰে বা সেই সময়ছোৱাতে যদি বিশেষ ব্যক্তিসকলে যদি যায় সেই পথেৰে অতিক্ৰম কৰে তাত আৰক্ষীও নিয়োজিত হ'বলগীয়া হয় আৰু তেনে অৱস্থাত যান বাহন আইনসমূহ সঘনে আচলতে ভৰিৰে মোহাৰি দিয়া হয়। কিন্তু এইবাৰৰ ক্ষেত্ৰত গুৱাহাটী মহানগৰীৰ কিমান দূৰ এইসমূহ দিশ চোৱা চিতা কৰা হ'ব তাক লৈ লক্ষণীয় হৈ ৰ'ব, কাৰণ সকলোৰে বাবে যদি আইন সমানভাৱে ৰূপায়িত হয় তেতিয়াহ'লে সৰ্বসাধাৰণ ৰাইজৰ হয়তো তাত ক'বলগীয়া নাথাকিব। কিন্তু যদি ভি আই পি ভি ভি আই পিসমূহেই যদি সেইসমূহ নীতি উলংঘন কৰে তেতিয়াহ'লে জনতাই হয়তো তাৰ বিৰুদ্ধে মাত মাতি বা জনতাই হয়তো ইয়াৰ বিৰুদ্ধে ক্ষোভ কৰি পুনৰবাৰ এই যে আইন ভংগকাৰীৰ যিটো প্ৰথা সেই প্ৰথা যেন চলি থাকিব দেখিবলৈ পোৱা যাব পথত। কিন্তু এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ হয় সেয়া সকলোবোৰ সময়ত লক্ষণীয় হ'ব। নিশ্চয় ক'বলৈ ধন্যবাদ জনাইছোঁ। আৰু আজিৰ পৰা গুৱাহাটীত অত্যাধুনিক ট্ৰেফিক ছিগনেল আৰু ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম সংযুক্ত কৰা হৈছে আজিৰ পৰা, য'ত ইতিমধ্যে আমি জনাইছোঁ যে অত্যাধুনিক কেমেৰাৰ সুবিধা থাকিব আৰু যিসকলে আইন উলংঘা কৰে সেই তেওঁলোকৰ মোবাইললৈ যাব ই চালানৰ মেছেজ, হেলমেট নিপিন্ধিলে ভৰিব লাগিব জৰিমনা, লগতে চাৰিচকীয়া বাহনত বাধ্যতামূলক ছিট বেল্ট, ড্ৰাইভিঙৰ সময়ত মোবাইলত কথা পাতিব নোৱাৰিব আৰু এনেদৰে মহানগৰীৰ 94 স্থানত নতুন ট্ৰেফিক ছিগনেল ইতিমধ্যে সংস্থাপন কৰা হৈছে আৰু এই সমগ্ৰ ছিগনেলত ব্যয় হৈছে 78 কোটি টকা।